বর্তমান পর্যন্ত অব্যাহত আছে ডিব্রুগড় নগর কাছাৰীঘাটত খহনীয়া প্রতিরোধৰ কামকাজ নগৰখনলৈ আহি পৰিছে চৰাম ভাবুকি ডিব্রুগড় চহৰবাসী যথেষ্ট শংকিত শনিবাৰে নিশাৰে পৰা হঠাৎ যি খহনীয়া আৰম্ভ হৈছিল ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল খহনীয়াই চপৰা চপৰে মাটি বৰলুইতে খহাই লৈ গৈছিল ডিব্রুগড় নগৰ সুৰক্ষা বান্ধৰ নিচে কাষ পাইছে সেই ব্ৰহ্মপুত্ৰ আৰু যিকোনো মুহূৰ্ততে এতিয়া সুৰক্ষা বান্ধ নদীত জাহ যোৱাৰ উপক্ৰম হৈছে জলসম্পদ বিভাগে খহনীয়া স্থলীত মেগা জিঅ বেগ ডাম্পিঙৰ তাত ব্যৱস্থা কৰিছে আৰু এই মেগা জিঅ বেগৰ জৰিয়তে খহনীয়া ৰুট কৰাৰ বাবে দিনে নিশাই অব্যাহত ৰাখিছে কাম কাজ আনহাতে খৰালিতে হোৱা এনে ভয়ংকৰ খহনীয়া আতংকিত হৈ পৰিছে ডিব্ৰুগড় চহৰবাসী বাৰিষাত ভয়ংকৰ বিপদৰ আগজাননী দিছে নেকি এনেকুৱা ধৰণৰ এটা খহনীয়াৰ পৰিৱেশে চহৰবাসী যথেষ্ট শংকিত